তোমাক মই পাহৰিয়েই গৈছোঁ। তোমাক মই পাহৰিয়েই গৈছোঁ। শাওনে তিৱা আবেলিবোৰত, আঘোণৰ উদং পথাৰত, হালধীয়া সৰিয়হ তলিৰ মতলীয়া সুবাসত কি যে আছিলোঁ মই, তোমাকেই বিচাৰি পাইছিলোঁ জানা। পিছে তোমাক পাহৰা বহুদিন হ'ল, বহুদিন। কত নতুন কথা হ'ল, কত নতুন পৃথিৱী আৰু নতুন হৈ ধৰা দিলে হাতৰ মুঠিত। কত সুখ, কত উচ্ছ্বাস, কত চমকনি নতুনৰ। পিছে সপোনৰ বৰ্ষাস্নাত কোনো নিঃসংগ পথত, স্মৃতিৰ জোনাক ঢৌত কোনো ছায়াময় গলিত, চিনাকি মানুহজন হৈ এতিয়াও তুমি ৰৈ থাকা। সপোনত তোমাৰ হাঁহিটো শীতৰ ৰ'দজাকৰ দৰে, কোমল, স্নিগ্ধ আৰু বিষণ্ণ। মই অভিভূত হওঁ এতিয়াও তাহানিৰ দৰে বাৰে বাৰে। কেনে আছা তুমি? ক'ত আছা? ভালে আছানে? মই যে নিজক বুজিয়েই নাপাওঁ জানা। মই দেখোন তোমাক কাহানিবাই পাহৰিছোঁ। মই দেখোন তোমাক তাহানিতেই ক'ৰবাত অভিমানী অচিন দেশত এৰি থৈ আহিছোঁ। তোমাক পাহৰা বহুদিন হ'ল, বহুদিন হ'ল।